हाय फ्रेंड्स जोरहाट बड़ी जे मार्स ब्लग चेनेल मैं अपना माय सकुके पुनर्बार अन्य भिडिओ स्वागत जानसो और एसो मैं मोर फुलनीत आज फुल रंगा फुलखिनि देखिसे ने बार प्रत्येक फुले मोर रंगा ये रंगा फुलेरे आपोनालोकक मैं स्वागत जानसो अन्य भिडिओले और तक अकमान देखिसे ने बार किमान धुनिया कोइ ए फुलनीखनत मोर जबा फुल इम्प्रेशन और नानान तरह फुल फुली आसे सबबिलाकरे नाम नाजानो तथापितु रंगार संमिश्रण ए रंगार समाहार आपोनालोकर बाबे लै आइछो अकनमान आपोनालोके उपभोग करक बुली देखिसे इमान धुनिया कोइ मोर ए जबाजुपा फुली आसे आजि खूब धुनिया कोइ रोडर तापत माने धुनिया कोइ उज्जवलता बहाय दिसे ताके लै आइलु अकनमान सूर्यर तापेउ ताहतर सौंदर्य म्लान करा नाय आपनालोके उपभोग करक आहक तेतिया होले आजि मोर ब्लग तो आरम्भ करू एया साउक एया मय आजि केजुरमान दुजुरमान कापुर सिलाबोले लैछु मोर मेसिनत मय केनेदरे सिलाउ ताके अकनमान देखाम आपनालोकक एखन एखन मेखेला बुआ काप मेखेला सदर तार पासत एबिलाक होइसे मोर पूजार कालेक्शन ब्लाउजर लगते मेखेलाखन एकेलगे थाके सेबाबे साइड करि ललु मेखेलाखन सिलालु आरो एया साइड पारी सादरत सिलालु तार पासत सादरखनर आगतु दही बातिबो लागिबो ताके आपोनालोक आगत लै आइलु मयनो आजि दिनटुत कि करिलु मोर मेसिनर काम मय केने कय करू ताके अकनमान देखकलु एया सादरखनर आनखन सादरर आसलतु सिलाबोलगिया होल जेतु सादरखनर आसलतुत काप माने आगर सूताटो कम थाके बाबे आसलतु सिलाय लै दही बातिबोलगिया होय ए दही मैं आगते भिडिओ दी थैछु लिंक तो डेसक्रिप्शन बक्स दी थम बारू आपोनालोके चाब पारिबो आरो एनेदरे मैं मेसिनत चादर आगिटा सिलाय ललु आरो जेहेतु मेसिनर कामखिनि सकलो मैं निजे करि लौं माथो ब्लाउज तो एनि सिलाम आरो दे एया अन्यखन चादर मैं सिलाय आछु आसलगिटा प्रथमे मैं मेरियाय लै सिलाय दिलु तार पासत मैं चादर पारिटो सिलाम मोर भिडिओ भाल लागिले आपोनालोके लाइक कमेन्ट शेयर करिबो आरो नतुन भिवार सकल जदिओ कोनबा आहिसे तेखेतसकले मोर भिडिओटो चाइ सबस्क्राइब करि लबो आरो काखत थका बेल आइकनटो टिपिबोले नापाहरिबो जाते आहिबोलगिया नतुन नतुन भिडिओ बिलाक आपोनालोके खोनकाले पाय मोर एइ भिडिओटो चाइ आपोनालोके मोक उत्साहित करिबो बुली मय आशा करिलु आरो তেনেহলে আহকচোন বাকি পিছৰখিনি চাই গৈ থাকক আৰু মোৰ ভিডিঅটোতনো আজি কি কি আছে তাকে দেখাই গৈ থাকিম এয়া মোৰ চাদৰখনৰ গোটেই বৰ্ডাৰটোত চাইড পাইটো চিলাই ললো আৰু এনেদৰে আপোনালোকে মেচিনৰ কাম কোনে কোনে কৰে জনাবচোন মেচিনৰ চিলাই নিজে কৰে নে আনৰ হতে কৰাই মই কিন্তু মোৰ নিজৰ মেখেলা চাদৰ মই নিজে কৰি লওঁ সকলোখিনি কাম মই নিজে কৰোঁ প্ৰয়োজন হলে মই আনকো বনাই দিওঁ আৰু এয়া মোৰ এই চাদৰখনৰ আচল এনেদৰে চিলাই দিলোঁ গোটেই চাদৰখনৰ বডিটোতে এনেদৰে আছে মই দেখাই দিছোঁ অকণমান তাৰপাছত মাৰ্কেটৰ পৰা অনা কাপোৰযোৰত চাইড পাৰিখিনি কেনেকৈ থাকে দেখিছেনে বাৰু এইদৰেই থাকে যিহেতু আমাৰ তাঁতৰ শালতো এনেদৰেই চাইড পাৰি বোৱা হয় আৰু এইদৰে বৈ থ'লে এনেদৰে কাটি লৈ চাইড পাৰি চিলাবলগীয়া হয় কাটি লৈ গোটেইখিনি একেলগে চিলাই লৈ তাৰপাছত জইন কৰিবলগীয়া হয় এখন চাদৰত অকণমান তাকে মই আপোনালোকক আভাস দিলোঁ মেচিনত চিলাই কৰাৰ আৰু চাইড পাৰি কেনেদৰে জইন কৰে মেচিনৰ চিলাই সকলোৱে জানে যদিও কিছুমানে নাজানে এইবাবে দেখুৱাই দিলে হয়তো কিছুমানে জানিব পাৰে মই তাকে অকণমান দেখাই দিলোঁ আৰু প্ৰতিযোৰ কাপোৰৰ কালাৰৰ সৈতে সূতাটো মিলাব লাগে মই মিলাইহে লওঁ এতিয়া ব্ৰাউন কালাৰ কাপোৰ বাবে মই ববিনৰ কেছত ব্ৰাউন কালাৰ সূতা মিলাই দিলোঁ মোৰ দৈনন্দিন কামখিনিৰ মাজতে এই মোৰ মেচিন চিলাই কৰা হাত চিলাই কৰা আৰু ফুলৰ কাম কৰা বিভিন্ন কামখিনি থাকেই সেইবাবে মই অকণমান দেখালোঁ যে মই মেচিনত কামখিনি কেনেকৈ কৰোঁ আৰু এই মেচিনৰ কামখিনি সকলোৱে হয়তো নাজানিব পাৰে হয়তো অকণমান দেখুৱাই দিলে কিছুমানে পাৰিব সেইবাবে অকণমান দেখুৱালোঁ ভিডিঅ'টো ভাল লাগিলে যোৰহাটৰ বৰি জে মাৰ্চ ব্লগ চেনেলটো আপোনালোক সকলোৱে চাই লাইক এটা কৰিব আৰু যদি প্ৰয়োজনবোধ কৰে শ্বেয়াৰ কৰিব আৰু কমেণ্ট কৰিবলৈ নাপাহৰিব
আৰু মই আপোনালোকক ধন্যবাদ জনাওঁ যে মোৰ ভিডিঅ'টো আপোনালোকে সম্পূৰ্ণকৈ চায়। আৰু নতুনকৈ অহাসকলক মই পুনৰবাৰ নমস্কাৰ জনাইছোঁ যিহেতু মোৰ চেনেললৈ আপোনালোকে নতুনকৈ আহিছে। গতিকে পিছৰখিনিও চাই যাওক আৰু মই মোৰ এই ব্লগটোতনো কি কৰি আছোঁ তাকে দেখাই গৈ আছোঁ। আৰু এয়া মই ববিন সূতা লগালোঁ, লগাই এতিয়া ববিনৰ কেছত মই সূতাডাল ভৰাই লৈ এয়া উলিয়াই লৈছোঁ। এতিয়া মই মেচিনৰ কাৰণে চিলাবৰ বাবে মানে সম্পূৰ্ণ ঠিক কৰি ল'লোঁ। এতিয়া মই চাদৰ পাৰিকেইটা ধুনীয়াকৈ চিলাই জইন কৰি ল'ম। একেলগে কাটি লোৱা পাৰিখিনি ইটোৰ পিছত সিটো কালাৰটো মিলাই লৈ ডিজাইনটো মিলাই লৈ এটা এটাকৈ সংযোগ কৰি গৈ আছোঁ। তাৰপাছত মই চাদৰখনত এটা এটাকৈ চাদৰখনত পাৰিটো ছাইড পাৰিটো গোটেইটো লগাই গৈ থাকোঁ। এই মেচিনটো কিনা কিমান বছৰ হ'ল জানেনে বাৰু? আপোনালোকক মই জনাওঁ বাৰু, মেচিনটো কিনা আজি 11 বছৰ হ'ল। ৰুণ যিহেতু সৰুতেই লোৱা, আজি 11 বছৰ আগত লোৱা মেচিন, ডৰিমন লগাই থোৱা আছে। আৰু মেচিনটো মোৰ কাৰেণ্টৰ সহায়ত চলাব পৰা, আৰু যিহেতু কাৰেণ্ট নহ'লে চলাব নোৱাৰি। আৰু লগত ইয়াৰ মটৰ আছে। কেনেকুৱা পালে মোৰ এই ভিডিঅ'টো? আহকচোন তেতিয়াহ'লে পাকঘৰলৈ যাওঁ। এয়া পাকঘৰত আজি আমি দিনৰ সাজত মই প্ৰসাদ অলপ আছিলে তাকে অলপমান চাটনি বনাওঁ বুলি ভাবিলোঁ, সেইবাবে যোগাৰ কৰি ল'লোঁ। প্ৰসাদখিনি ভালদৰে ধুই পখালি লগত থকা নাৰিকলকণো দি দিলোঁ। এইখিনি গোটেইখিনি মিক্সিত নৰসিংহ পাত দি লৈ একেলগে পিচি পেলালোঁ আৰু লগত এফাল গোলনেমু দিলোঁ আৰু অকণমান বি জলকীয়াৰ তেল, বি জলকীয়া বুলিও কয় কিছুমানে, ভোট জলকীয়া বুলিও কয়, তেল দি থৈছোঁ। এয়া মিলাই পেলালোঁ, তাকে অকণমান শ্বেয়াৰ কৰিলোঁ। ভিডিঅ'টো কেনেকুৱা পালে বন্ধুসকল? আদা নহৰু জলকীয়া নেমু নৰসিংহ পাত প্ৰসাদ নাৰিকল সকলোখিনি মিলাই এই চাটনিটো খাবলৈ বহুত টেষ্টি হয়। কোনে কোনে খাই পাইছে জনাব। ফ্ৰেণ্ডছ, ভিডিঅ'টো শেষলৈকে চাই থকাৰ বাবে আপোনালোক সকলোকে পুনৰবাৰ মই ধন্যবাদ জনাইছোঁ। আৰু এনেকুৱা এটা ভিডিঅ' লৈ পুনৰবাৰ মই আপোনালোকৰ কাষত আকৌ উপস্থিত হ'ম। আজিলৈ আহিছোঁ, ধন্যবাদ।